নমস্কাৰ আনে গুট আপোনাক খবৰ লৈ আহিছো স্থিৰত মই নিখা শর্মা এবাৰ এজন অটো চালকক প্ৰহাৰ কৰিছে দুজন খাকি পোছাকধাৰী আৰু বুকাজানত সংঘটিত হৈছে এক ঘটনা আৰক্ষীৰ নিৰ্দেশ অমান্য কৰাৰ বাবে এনে চৰম পন্থা অবলম্বন কৰা বুলি জানিব পৰা গৈছে আৰু এই মুহূৰ্তত জনাম এই সবিশেষ খবৰ এই মুহূৰ্তত জনাই আছো এটা বিশেষ খবৰ যে এজন অটো চালকক প্ৰহাৰ কৰিলে ৰিজার্ভ ক্লোজৰ দুজন আৰক্ষী এই মুহূৰ্তত জনাই আছো এই খবৰ যে অটো চালকৰ ওপৰত দুজন আৰক্ষীয়ে কৰিছে প্ৰহাৰ এই মুহূৰ্তত জনাই আছো এই খবৰটো যে বোকাজান আৰু গোলাঘাট সুঙাজান আৰক্ষীৰ গুণ্ডাগিৰি আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে ৰাজপথত আৰক্ষীৰ গুণ্ডাগিৰি এই মুহূৰ্তত জনাই আছো এই খবৰ যে চালকজনে আৰক্ষীৰ নিৰ্দেশ অমান্য কৰাৰ বাবে বা নমনাৰ বাবে এনে চৰম পন্থা অৱলম্বন কৰা বুলি জানিব পৰা গৈছে এই মুহূৰ্তত জনাম এই বিশেষ খবৰটো যে বোকাজানত সংঘটিত হৈছে এটা ঘটনা য'ত দুজন খাকি পোছাকধাৰী এজন অটো চালকক প্ৰহাৰ কৰাৰ দৰে এটা খবৰ আহি পৰিছে আৰু ইয়াৰ পিছতে সমগ্ৰ অঞ্চলটোতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে প্ৰকৃতাৰ্থতে অটো চালকজনে আৰক্ষীৰ নিৰ্দেশ অমান্য কৰিছিল আৰু তাৰপিছতে এনেদৰে চৰম পন্থা অৱলম্বন কৰা বুলি জানিব পৰা গৈছে আৰু বোকাজানৰ গোলাঘাট চুঙা আৰক্ষীৰ ৰাজপথত এতিয়া গুণ্ডাগৰি বাৰুকৈ পৰিলক্ষিত হৈছে অটো চালকক প্ৰহাৰ কৰিছে ৰিজার্ভ ক্লোজ দুজন আৰক্ষীয়ে আৰু বোকাজানৰ গোলাঘাট চুঙাজান আৰক্ষীৰ গুণ্ডাগিৰিয়ে এতিয়া সকলোকে আচৰিত কৰা দেখিবলৈ পোৱা গৈছে আৰু অটো চালকজনক প্ৰহাৰ খাকি পোছাক আৰক্ষীয়ে এতিয়া সমগ্ৰ ৰাইজকে শংকিত কৰি তোলা কিন্তু বাৰুকৈ পৰিলক্ষিত হৈছে যিটো সময়ত আৰক্ষীয়ে কিন্তু সাধাৰণ জনতাক সুৰক্ষা প্ৰদান কৰে এনে সময়তে এনে খাকি পোছাক দুজন খাকি পোছাকধাৰী এই আৰক্ষী দুগৰাকীয়ে কিন্তু এতিয়া অটো চালকক প্ৰহাৰ কৰাৰ পিছত সমগ্ৰ অঞ্চলে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা বাৰুকৈ পৰিলক্ষিত হৈছে এতিয়া জনাইছোঁ সবিশেষ খবৰটো যে গোলাঘাট জিলাৰ সীমা পাৰ হৈ আহি কাৰ্বি আংলং জিলাৰ বোকাজানত আক্ৰমণৰ বলি হৈছে এইগৰাকী অটো চালক আৰু দুজনকৈ খাকি পোছাকধাৰী আৰক্ষীৰ আক্ৰমণৰ বলি হৈছে অটো চালকগৰাকী অটো চালকজন চুঙাজান আৰক্ষীৰ ৰবলৈ সংকেত প্ৰদান কৰিছিল কিন্তু অটো চালকজনে আৰক্ষীৰ নিৰ্দেশ নমনাৰ বাবে চুঙাজান আৰক্ষীয়ে অটো চালকজনক প্ৰহাৰ কৰে পুনৰ পৰা জনাম যে অটো চালকজনক চুঙাজান আৰক্ষীয়ে ৰবৰ কাৰণে সংকেত প্ৰদান কৰিছিল কিন্তু অটো চালকজনে আৰক্ষীৰ নিৰ্দেশ অমান্য কৰাৰ বাবে এনে চৰম পন্থা অৱলম্বন কৰে অটো চালকগৰাকীৰ বিৰুদ্ধে আৰু এই ঘটনা সামাজিক মাধ্যমত এতিয়া ভাইৰেল হোৱা পৰিলক্ষিত হৈছে আৰু এতিয়া তীব্ৰ চৰ্চা দেখিবলৈ পোৱা গৈছে লগতে এতিয়া সচেতন মহলৰ মাজত কিন্তু তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ হোৱা দেখিবলৈ পোৱা গৈছে চুঙাজান থানাৰ দুজনকৈ আৰক্ষীক ৰিজাৰ্ভ ক্লোজ কৰিছে আৰক্ষী বিভাগে আৰু এজনৰ নাম গুণীন গগৈ আৰক্ষীৰ গাড়ী চালক আৰু আনজনৰ নাম হৈছে ৰাজকুমাৰ নাথ পুনৰবাৰ জনাম যে ইয়াৰ এজনৰ নাম হৈছে গুণীন গগৈ আৰু গুণীন গগৈ হৈছে আৰক্ষীৰ গাড়ী চালক আনহাতে আনজনৰ নাম হৈছে ৰাজকুমাৰ নাথ পুনৰবাৰ জনাইছোঁ এই নামকেইটা যিয়ে আৰক্ষী আৰু যি দুগৰাকী খাকি পোছাকধাৰীয়ে খাকি পোছাকধাৰী আৰক্ষীয়ে অটো চালকক প্ৰহাৰ কৰিছিল তাৰ এজন হৈছে আৰক্ষীৰ গাড়ী চালক গুণীন গগৈ আৰু আনজন হৈছে ৰাজকুমাৰ নাথ এনেদৰে নিয়ম ভংগ কৰাৰ বাবেই আৰক্ষীয়ে প্ৰহাৰ কৰিছে এইগৰাকী অটো চালকক আৰু তাৰপিছতে কিন্তু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এতিয়া ছ'চিয়েল মিডিয়াত সামাজিক মাধ্যমত কিন্তু ভাইৰেল হৈ পৰিছে এই বিশেষ ভিডিঅ' তাৰপিছতে কিন্তু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিটো সময়ত আৰক্ষীয়ে সাধাৰণ জনতাক সুৰক্ষা প্ৰদান কৰে তেনে সময়তে কিন্তু এনে ভিডিঅ'ই এতিয়া সকলোকে শংকিত কৰি তোলা বাৰুকৈ পৰিলক্ষিত হৈছে এতিয়া সাধাৰণ ৰাইজৰ প্ৰশ্ন হৈছে যে আৰক্ষীৰ হাতত ৰাইজ কিমান সুৰক্ষিত এতিয়া কিন্তু বোকাখাত যি চুঙাজান আৰক্ষীৰ গুণ্ডাগিৰি কিন্তু বাৰুকৈ পোহৰলৈ আহিছে কেনেদৰে সাধাৰণ ৰাইজৰ ওপৰত এনেদৰে চৰম পন্থা অৱলম্বন কৰিছে চুঙাজানৰ আৰক্ষীয়ে এই মুহূৰ্তত জনাই আছোঁ এই খবৰ যে অটো চালকজনক কিন্তু প্ৰহাৰ কৰিছিল আৰু তাৰপিছতে ৰিজাৰ্ভ ক্লোজ হৈছে আৰক্ষী দুগৰাকী আৰু বোকাজান গোলাঘাট চুঙাজান আৰক্ষীয়ে কিন্তু এই গুণ্ডাগিৰি সংঘটিত কৰা বাৰুকৈ দেখিবলৈ পোৱা গৈছে আৰু তাৰপিছতেই এই ভিডিঅ' এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে আৰু অটো চালকগৰাকীক এনেদৰে খাকি পোছাকধাৰী দুগৰাকী আৰক্ষীয়ে প্ৰহাৰ কৰা পৰিলক্ষিত হৈছে ৰবলৈ সংকেত প্ৰদান কৰিছিল আৰক্ষীয়ে অটো চালকজনক ৰবলৈ সংকেত প্ৰদান কৰিছিল আৰু তাৰপিছতেই নিৰ্দেশ অমান্য কৰাৰ বাবে এনেদৰে প্ৰহাৰ কৰা পৰিলক্ষিত হৈছে আৰু ইয়াৰ পিছতেই ভাইৰেল হৈ পৰিছে এই ভিডিঅ' ইয়াৰ এজনৰ নাম হৈছে গুণীন গগৈ হৈছে আৰক্ষীৰ গাড়ী চালক আৰু আনজন হৈছে ৰাজকুমাৰ নাথ এই মুহূৰ্তত জনাই আছোঁ এই বিশেষ খবৰ যে এতিয়া আৰক্ষীৰ প্ৰহাৰৰ পিছত আৰু এই প্ৰহাৰৰ যি বিশেষ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমগ্ৰ ৰাইজে আৰু এই মুহূৰ্তত আমাৰ হাতত কিছু মন্তব্য আছে মন্তব্যখিনি আমাৰ এনেজনী দৰ্শকক শুনাবলৈ চেষ্টা কৰিম একচুৱেলি ঘটনাটো হ'ল এই
মই এটা নাকা চেকিঙত আছিলোঁ। নাকা চেকিঙত মই ফাইন গাটি আছিলোঁ, ফাইন গাটি আছিলোঁ। এইটো নাওপট্টা চাৰিআলি কয়, নাওজান কয়, নাওঘাট চাৰিআলিত মই ফাইন গাটি আছিলোঁ। ফাইন গাটি থকা অৱস্থাতে কোনোবা অট' এখন ৰখা নাছিলে। অট'খন নৰখা দেখি আমাৰ কোনোবা এজনে আগৰ পাৰ্টিটোক ক'লে যে অট'খন ৰখা নাই, এইখন কিবা থাকিব পৰা চাবিচোন। তেতিয়া সি অট'খন আগৰ পাৰ্টিয়ে ৰাখিলে। আগত এটা আমাৰ নাকা ডিউটি থাকে, সেই নাকা ডিউটিটো ৰখাৰ পিছতে গাড়ীখন এজনে উঠি লৈ পেলাই ঘূৰাই ল'ব খুজিছিলে। অট' এখন ঘূৰাই ল'ব খুজিছিলে যে এইখন লৈ পেলাই আমি হেৰি কৰোঁ, এই অ'চি ওচৰলৈ লৈ যাওঁ, ঘূৰাই লওঁ গাড়ীখন। সি ঘূৰাই লওঁ বুলি কোৱাৰ লগে লগে সি গাড়ীখন নুঘূৰাই চিধা ৰাস্তাত বোকাজানৰ ফালে গুচি যায়। তেনেকুৱাতে আমাৰ গাড়ীখনে আকৌ সেই নাওঘাট অঞ্চললৈ গৈছিলে, যিখিনিত মানে হেৰি দলংখন আছে, দলংখনৰ ওচৰলৈ গৈ পেলাই তেতিয়া আমাৰ তাতে ডিউটিত থকা এজনে ক'লে যে ইতিমধ্যে আমাৰ এজন বোলে অট'খনত এনেকৈ উঠিছিলে ঘূৰাবলৈ, তাক লৈ পেলাই গুচি গ'ল ফুটযোৰত। তেতিয়া ই ক'লে উঠোঁ বুলি কওঁতে এজন উঠিলে, কোনোবা উঠি পেলাই দুইজনে মানে গাড়ীখনৰ পিছত গ'ল। গৈ তেওঁলোকে একচুৱেলি বোকাজান এৰিয়াত সোমালেগৈ, এৰিয়ালৈ এতিয়া মানুহটো লৈ গৈছে, এৰি দিব নোৱাৰা হ'ল। গতিকে গাড়ীখনৰ পিছে পিছে গৈ তেওঁলোকে বোকাখাটৰ এই বোকাজান বজাৰৰ ওচৰতে তেওঁ প্ৰাৰ্থ কৰিলে, গাড়ীখন কিবা প্ৰকাৰে ধৰিলে। ধৰি পেলাই সম্ভৱ আমুকন টনা আজোৰা কিবা লাগিছে নেকি, কিবা মাৰপিট হৈছে নেকি, এনেকৈ বুলি শুনিলোঁ। পিছতহে মই এইখিনি কথা আয়ত্তলৈ আহিছে। গতিকে সেই সময়ত কি হৈছিলে, কোনোবা সম্ভৱ হেৰি নিউজ কৰিলে নেকি বা ফটো ল'লে নেকি, এনেকুৱা কিবা এটা হ'ল বা সেইখিনি মই নাজানো। তেওঁলোকে গাড়ীখন ঘূৰাই মানুহটো সৈতে লৈ আনিলে থানালৈ। অনাৰ পিছত নাম কি কি আছিলে, কোনজন আৰু কি? তেওঁ আছিলে, এজন আছিলে ইউ বি চি ৰাজকুমাৰ নাথ আৰু এজন আমাৰ ড্ৰাইভাৰ গুণীন গগৈ। কিবা ব্যৱস্থা লৈছে নেকি তেওঁলোকক? এতিয়া ইতিমধ্যে গোলাঘাটে এছ পি মহোদয়ে তেওঁলোকক ক্লোজ কৰিছে, কালি ৰাতিয়ে কৰিছে। আৰু মই লগালগ এছ পি মহোদয় আমাৰ উৰ্ধতন কৰ্তৃপক্ষ সকলোকে মই অৱগত কৰিছোঁ কথাটো। তাৰপিছতে বোকাজান থানালৈও অৱগত কৰিছোঁ যে এনেকৈ আপোনাৰ ইয়াৰ পৰা এখন হেৰি গাড়ী এখন আনিছে। অৱশ্যে এইটো মোৰ পৰা নাছিলোঁ, এছ ডি পি ছাৰে ডাইৰেক্ট কৰিছিলে, ছাৰক ক'লোঁ কথাটো, ছাৰে ডাইৰেক্ট কৰিছিলে। গতিকে তেনেকৈ আমি কথাখিনি জনাই ছাৰৰ পৰামৰ্শ মতে তেওঁৰ ওপৰত আমি বিহিত ব্যৱস্থা ল'ব লাগিব। আৰু যিখন অট' আছিলে সেই গাড়ী অট'খনৰ একো কাগজ পত্ৰ, লাইচেঞ্চ